এখিনি কথা খুদিবা বলি জনা হলে মই তো নকৰলে বেয়া না আমাৰ আনস্ক্রিপ্টেড টেস্ট কি আনস্ক্রিপ্টেড হলো দে ফুটেজ ডিলিট কৰা আদারস মই তো ইন্টারভিউ কৰিব নোৱাৰি এনে কি মাছে বেয়া না বাবা আরে এনে কি নহয় না তুমি এবলা তুমি ভুল কৰি স্যার ওভারডি কৰি মই তুমি ইন্টারভিউ দিব নোৱাৰি ওভারডি কৰিলা এটো তুমি কো আছেন কেলে ইন্টিমেট হেৰি কৰা ইমান ইন্টিমেট কিয় বনোৱা মানে তুমি নহয় মানে হেৰি আৰু এ কি হয় প্ৰথমতে মই মানে এনে অলপ হেৰি ফ্ৰেমত মানুহ বেছি হ'লে ভাল পাওঁ মানে ভিডিঅ' বনাই সিও মানে প্ৰথমতে সি নকৰা নাছিলে বহুত লাজ কৰি আছিলে তাৰপিছত লাহে লাহে কেমেৰা ফ্ৰেণ্ডলি হ'ল এতিয়া মানুহেচোন ভাল পোৱা হ'ল মানে দুটাই যেতিয়া আমি ব্লগ বনাওঁ তো সেইকাৰণে মানে আৰু সি বহুতেই মানে হেল্প কৰে মোক ধৰা কষ্ট কৰে ভিডিঅ' চিডিঅ' বনাওঁতে বোলো নিজেও ওলা একো ডাঙৰ কথা নহয় তো অলপ ভালো হ'ব চাই পেলাই কিবা এটা নতুন হ'ব মানুহে চাই ভাল পাব তার বাহিরে এনে কারণে কন্টেন্ট আর পাম মানে তোমার চ্যানেলের পরা সোয়া মানে কি হইছে কন্টেন্ট বহুত দিবলে মন যায় যেতিয়া আমি বাহিরর ব্লগার বিলাক চাও বহুতখিনি কন্টেন্ট দিয়ে মানে ধরা মূল চ্যানেল তো মেইনলি ধরা বিউটি লাইফস্টাইল ব্লগার উপর তো এনে কিবা কিবি দিব মন যায় মানে ধরা ফর গার্লস বা কিবা কিবি তেনুকা দিবলে মন যায় কিন্তু কি হল ভিউজ তো নাহে ইমান হেৰি কৰি এটা হয় ভিউজ কম আহিলে আকৌ ডিমটিভেশ্যন হয় মানে অকণমান মনটো বেয়া লাগে চেনেলটো ডাউন হৈ যায় তো সেইবিলাকে সেইকাৰণে এতিয়া পাব্লিকে যেনেকুৱা ডিমাণ্ড কৰে তেনেকে বেচিছত মানে ভিডিঅ' বনাব লগা হয় তেতিয়া ভিউজটো আহে তো সেই আৰু তেনেকে চলি গৈ আছো নৰ্মেল ডেইলি লাইফ এইবিলাক কৰোঁ বা কেতিয়াবা সৰু সুৰা এটা দুটা যদি ইনফৰ্মেশ্যন দিব পাৰোঁ তেনেকে দিবলৈ চেষ্টা কৰোঁ আৰু আৰু গাইজ এটা কথা তাইও কটনৰ ময়ো কটনৰ আৰু তাই যেতিয়া ইউটিউবাৰ নাছিলে তেতিয়াৰ পৰা তাইৰ লগত কিন্তু মই ফ্ৰেণ্ড লিষ্টত আছিলোঁ মানে মই ঘপককৈ সেইদিনা ফেচবুকত তাইৰ ফটো এখন দেখি মই বোলো হিমাশ্ৰী মোৰ ফ্ৰেণ্ডত কেনেকৈ তেতিয়া ভাবিছোঁ বহুত আগৰ পৰাই কিজানি তাইৰ ফ্ৰেণ্ডত আছিলে আৰু মই তাইৰ আগতে ব্লগ চাওঁ তেতিয়া দিছোঁ দেই মোকো খাবলৈ নামাতা নেকি তাই দিছে থেংক ইউ এনেকৈ ৰিপ্লাইও দিছিলে কিন্তু তাকে তুমি এনেই ইউটিউবাৰ হ'ম বুলি কেতিয়া ভাবিছিলা বেলেগৰ পৰা ইনস্পায়াৰ হৈ পেলাই বা মটিভেট হৈ পেলাই এনেকৈ আগবাঢ়িছিলা নে কেনেকৈ কেনেকৈ হৈছিল নাই ইউটিউবাৰ হ'ম বুলি একো ভবা নাই মানে তেনেকুৱা একো প্লেনে নাই মই এনেই লকডাউনৰ সময়ত হেৰি তেতিয়া যে ক'ভিড হৈছিল যে প্ৰথম কিবা কিবি তেনেকুৱা ভিডিঅ' দিছিলোঁ মেকআপ চেকআপ কৰি এনেই দিছিলোঁ যেনেকৈ আই জি টিভিত ভিডিঅ' দিওঁ তেনেকৈ মানে মই ইউটিউবতো দিছিলোঁ মানুহবিলাকে চাই এখন ভাল পালে আৰু এদিনতে ধৰা 180-150 ছাবস্ক্ৰাইবাৰ্চ হ'ল তেতিয়া মই মানে এটা মানুহৰ এডিকশ্যন হয় ন ইমান এনেকৈ ছাবস্ক্ৰাইবাৰ হৈছে ভাল লাগি থাকে কি হয় তাৰপিছত সৰস্বতী পূজা আহিলে সৰস্বতী পূজাত মই মেকআপ টিউটৰিয়েল এটা এনেই বনালোঁ বনাই পেলাই সেইটোতো ভাল ৰেছপঞ্চ পালোঁ মানে তো তেনেকুৱাকৈ হ'ল কিন্তু মই একোৱেই নাজানো যে ইউটিউবত কিবা মনিটাইজেশ্যন হয় বা পইচা পায় কেতিয়া গম পালা সেইটো হৈছে মই জানুৱাৰী লাষ্টৰ ফালে ভিডিঅ' আপলোড কৰিছিলোঁ মাৰ্চত মোৰ মেইল আহিছিল মানে মনিটাইজেশ্যন হৈছে বুলি তাৰপাছত গম পাইছে যে আচ্ছা ইয়াৰ পৰা পইচা উপায় বা কিবা তামাম হেপি আৰু তেতিয়া আৰু যেতিয়া ফাৰ্ষ্ট পে'মেণ্টটো পাইছোঁ বহুত ভাল লাগিছে কাৰণ একদম একোৱেই ইনকাম নাছিল ন তেতিয়ালৈকে যদি তুমি কিবা এটা নিজৰ মানে নিজৰ কামাই এটা পাইছা কিমান মানে ভাল ফিল হয় তেনেকুৱা হৈছিলে ফাৰ্ষ্ট পে'মেণ্ট কিমান পাইছিলা বাৰু ফাৰ্ষ্ট পে'মেণ্ট এমাউণ্টটো কওঁ জানো এনেই কিবা এটা মানে ইংগিত দিলে হ'ব মানে ফোন এটা কিনিব পাৰোঁ আৰু মানে বহুত দিনৰ পৰা জমা হৈ আছিলে মোৰ কি হৈছিলে মই অলপ বেছিকৈ পালোঁ ফাৰ্ষ্ট পে'মেণ্টটো কেলে মোৰ জমা হৈ আছিলে পইচাটো আৰু কিবা এই গুগল এডছেন্সৰ অলপ খেলি মেলি হৈ আছিলে কাৰণে পইচাটো ফাঁচি আছিলে মানে মাৰ্চৰ পৰা মনিটাইজেশ্যন অন হৈছিলে কিন্তু মই আগষ্টত পাইছিলোঁ পইচাটো সেইকাৰণে অকণমান সৰহকৈ পালোঁ মই কিন্তু এইটো চবকে সোধো আকৌ পইচা আনকি মোৰ নিজৰ দেউতাকো সুধিছোঁ সেইদিনাখন ভিডিঅ'ত মানে কাৰণ কেলে চাবাচোন এতিয়া ক'বলৈ হিমাশ্ৰী বুলি নিজৰ দেউতাকক নুসুধিলে চবকে পইচা সেইটো হয় আৰু কমেণ্ট আহিয়ে থাকে পূৰা পইচা কথা কিয় সোধা কিন্তু মানে মই কেলে মই এতিয়া মানে আজিৰ ভিডিঅ'টোত কওঁ যে পইচাটো মানে সংখ্যাত কিছুমানে কৈ দিয়ে কিছুমানে প্ৰায়ভাগে নকয় তাৰ পৰা আপোনালোকে মটিভেট হ'ব পাৰে ন যে ইউটিউবতো বেলেগ বেলেগ কেটেগৰী আছে তুমি যেনেকে বিউটি এনেকে বনোৱা তাৰপিছত মই বেলেগ বনাওঁ আকৌ কিছুমানে বেলেগকে বনায় সেই তাৰ পৰাও যে আৰ্নিং কৰিব পাৰে ফোনটোৱে দেখিছা নাই ফোনটো ভাল ব্যৱহাৰ ব্যৱহাৰ দুটা আছে তোমালোকে বা আমি সকলোতে ভাল ব্যৱহাৰ বহুত ইম্পৰ্টেণ্ট ফোন বহুত বেছি ইম্পৰ্টেণ্ট গতিকে গাইছে এইটোৱে কথা চব বস্তুৰে ভাল বেয়া আছে আৰু আৰু তুমি অলপ আগতে এটা কথা কৈছিলা যে কমেণ্ট এনেকুৱা কিছুমান আহে নিগেটিভ যিটো কাৰণে মানে তুমি ডিপ্ৰেশ্যনত পৰি যোৱা মানে এনেকুৱা কি কমেণ্ট আছে অকণমান কোৱাচোন কমেণ্টটোৰ কথা মানে কি হয় আমি ধৰা মানে
আমি বিলাক কেনেকুৱা প্ৰথম কথা যেতিয়া তুমি এটা ফিল্ডত যাওঁতে নিজে বনাই লোৱা ছাপোজ তুমি এক্টিং ইণ্ডাষ্ট্ৰিত গৈছা বা বেলেগত গৈছা মাইণ্ড এটা অলৰেডি বনাই যোৱা যায় ন যে আমি কিছুমান বস্তু ফেচ কৰিম বাট আমাৰ যিটো প্ৰফেশ্যন ইউটিউব আমি নৰ্মেল মানুহ হয় হয়নে তো আমি ধৰা নৰ্মেলি ভ্লগ কৰা নিচিনাকৈ তেনেকৈ ভ্লগ চব বনাওঁ যেতিয়া তুমি ষ্টাৰ্টিঙতে এনেকুৱা কিছুমান যদি কমেণ্ট পোৱা লাইক মানে কিবা এটা হয় আমিবিলাক এনেকুৱা ঘৰৰ পৰা গালি এটা শুনিলে মনটো বেয়া লাগে কিছুমান চিনি নাপাওঁ মানুহে যেতিয়া তোমাক কিবা কিবি কৈ দিব বহুত মানে এফেক্ট হয় আৰু পাছত লাহে লাহে সেইটো এটা অভ্যাস হৈ গ'ল মানে আগতে মোৰ কেনেকুৱা আছিলে জানা দিনটো পুৰা ভালকৈ গৈ আছে কমেণ্ট এটা চেক কৰিলোঁ বহুত বেয়াকৈ গালি কৰিছে গোটেই দিনটোৱে মানে মোৰ বেয়া লাগি যায় মানে ভাবি থাকোঁ কিয় মোক এনেকৈ ক'লে কিয় এনেকৈ ক'লে লাহে লাহে সেইটো এটা অভ্যাস হৈ গ'ল কাৰণ এচাম মানুহ আছে ধৰা তোমাক ক'বয়ে তুমি যিমানে লাইফত যি নকৰা দুটা আছে হা এটা কথা কওঁ যদি বেয়া কমেণ্ট দিয়ে সেইটো আমি কেতিয়াবা চাব লাগে মানে কমেণ্টটো চালি জাৰি চাব লাগে যে কিয় কৈছে তাৰ কিবা এটা থাকিব পাৰে আৰু সেইটোৰ ওপৰত আমি ৱৰ্ক কৰিব লাগে আৰু কিছুমান আছে এনেই মানে এটেনশ্যন প্লাছ ডাউন দিব বিচাৰে সেইটো ক্লিয়াৰ ইণ্টেনশ্যন থাকে যে ডাউন দিয়াৰ তো সেইবিলাক কমেণ্ট আজিকালি মানে ইগনোৰ কৰি দিওঁ কিন্তু প্ৰথমতে যেনেকৈ বডি শ্বেমিং কৰিছিলে বডি শ্বেমিংটো এটা মানে মোৰ কাৰণেতো বহুত হেৰি আছিলে মানে এইটো বহুত বডি শ্বেমিং কৰিছিল বহুত কথা কৈছিল বা কিবা প্ৰথমতে মই বহুত মানে সেইটোত লৈ ফিল কৰিছিলোঁ মানে বহুত বেয়া লাগিছিল তাৰপাছত লাহে লাহে আজিকালি ইমান মানে ধৰা নকৰে আৰু কাৰণ হয় দিয়ে হাতী তাৰপাছতে সেইবিলাক মানে বহুত ধৰণৰ কমেণ্ট বেয়া বেয়া কমেণ্ট তুমি ইমান শকত কিয় তুমি ইমান পইচা কিয় উৰুৱা কিন্তু কথাটো যিটি তোমাৰ কিয় এনেকৈ মা দেউতাই একো নকয় নেকি সেইবিলাক বাৰু ঠিক আছে সেইটো বাৰু মই মানিব পাৰোঁ কিন্তু ধৰা এই বহুত ধৰণৰ তেনেকুৱা কমেণ্ট আহিছিল আৰু বাট এতিয়া কিন্তু এতিয়া মই তেতিয়া বেলেগ আছিলে কিন্তু আজিকালি ধৰা সেই তেনেকুৱা কমেণ্ট খুব কম আহে এতিয়া মোৰ 99% ভাল কমেণ্টে আহে আৰু ভগৱানে কৈছে যিখিনি মানে মোৰ আছে ফেমিলি মানুহখিনি লয়েল মানে বুজিছা মই যি দিলেও নিদিলেও বা তেওঁলোক বহুত কনচাৰ্ণ মই যদি কেতিয়াবা ভিডিঅ' চিডিঅ' নিদিওঁ চবৰে হয় বাৰু সেইখিনি যিখিনি ছাবস্ক্ৰাইবাৰ্ছ থাকে তেওঁলোক বহুত কনচাৰ্ণ হয় তো সেইটো কাৰণে এটা পজিটিভ মানে সাহস পাওঁ আৰু যে কেতিয়াবা কিবা মানে কোনোবাই বেয়াকৈ ক'লেও কমেণ্টত ৰিপ্লাইটো তেওঁলোকেই দিয়ে মানে মই দিব লগা নহয় তুমি এইটো কি বুলি কয় যেতিয়া ভিডিঅ' মানে যেনেকৈ বনোৱা তুমি তোমাৰ মোবাইলত সেই তেনেকৈ আজি অকণমান কৈ দিয়া আমাৰ চেনেলত কেনেকৈ ষ্টাৰ্ট কেনেকৈ কৰা চ' হাই এভৰিৱান ৱেলকাম অ'ৰ ৱেলকাম বেক টু মাই চেনেল যদি আজি আপোনালোকে প্ৰথমবাৰ মোৰ ভিডিঅ' চাইছে দেন ৱেলকাম টু মাই চেনেল আৰু যদি আপোনালোক মোৰ ৰেগুলাৰ ভিউৱাৰ হয় বা আগতে মোৰ ভিডিঅ' চাইছে দেন ৱেলকাম বেক টু মাই চেনেল চ' আজি মই আহিছোঁ মানে মোৰ কাৰণেতো বহুত সৌভাগ্যৰ কথা যে মোক জে এছ এছ সংস্কৃতিত চেনেলে মাতিছে মই তোমালোকৰ ষ্টাৰ্টিঙৰ পৰা ভিডিঅ' চাইছোঁ যেতিয়া ভিডিঅ' দিছে ইমান ধুনীয়া চেটআপ এটা যেতিয়া অসমত তেনেকুৱা চেনেল দেখিছোঁ ন মোৰ বহুত বেছি ভাল লাগিছিলে আৰু মই ভাবিছিলোঁ মোক কেতিয়াবা দিব চেনেলটো গ্ৰ' হৈ হৈ গৈ আছে মই বোলো নাচাইছেগে হিমাশ্ৰী মোৰ ভিডিঅ' মোক কেতিয়াবা দিব আৰু যেতিয়া তোমাৰ মেছেজটো ইনষ্টাগ্ৰামত দিছা ন মোৰ বহুত ভাল লাগিছে মই তোমাক লগালগ ৰিপ্লাই কৰিছিলোঁ তো মোৰ মানে বহুত বেছি ভাল লাগিছে আৰু মই বহুত হেপ্পী আছিলোঁ মই ইভেন সমীৰণক ফোন কৰি কৈছোঁ যে মোক জানানে জে এছ এছে মাতিছে তো মই বহুত বেছি হেপ্পী আৰু সেইখিনি মোৰ কাৰণে সৌভাগ্য যে তেওঁলোকে মোক মাতিছে তুমি পঢ়া শুনা কি কৰি আছা অডিয়েঞ্চক কৈ দিয়া অকণমান মই বৰ্তমান মাষ্টাৰ ডিগ্ৰী কৰি আছোঁ কটনত মেথমেটিক্সত মেথমেটিক্সত তুমি চাগে মেট্ৰিকত লেটাৰ পাইছিলা ন মেথছত কিমান পাইছিলা মই মেথছত এডভান্স মেথমেটিক্স আছিলোঁ মোৰ বহুত টাফ এইটো টাইম মই 99 পাইছিলোঁ মোৰ এক নম্বৰ এটা কমি গ'ল মই নাজানো সেইটো নালাগে অথুৱাও বহুত পাইছা ইমান পাইছা ভাল পাইছা ন অংক নহয় মই আগতে ভাল পোৱা নাছিলো নহয় মেথছত গাধা আছিলোঁ কেনেকৈ হ'ল আছো মই কৈ আছোঁ শুনা মোৰ মেথছত মই প্ৰথমতে মানে মই এটা কথা কওঁ জানেনে মেথছটো যে মানুহে এতিয়া তুমিয়ে ধৰা মেথছ একো তেনেকুৱা কথা নহয় মোৰ আগতে তেনেকুৱা আছিলোঁ মেথছ কিন্তু নহয় এইটো এটা মানুহৰ চাইকলজি হয় টান বুলি নহয় চব ছাবজেক্টে মানে একেই হয় ন কিন্তু ধৰা মেথছ বুলি কোনে বা ওলাইছিলে আগতে মানে এটা ভয় সোমোৱাই দিলে যে মানুহৰ সেই ফবিয়াটো মানুহৰ থাকি গ'ল মানে মোৰো ছেম আছিলে কিন্তু লাহে লাহে অলপমান মানে মই এডভান্স মেথছটো দূৰৰে কথা মেথমেটিক্সত মই যেনে তেনে 30 পাওঁ হেৰি ক্লাছ 7-8 মানত মানে যেনে তেনে আৰু কাৰণ মোৰ বহুত ভয় লাগে মেথছটো তাৰপাছত লাহে লাহে মানে ধৰা মই বোলো কিয় মই ইমান নোৱাৰোঁ মানে মই কিয় ভয় কৰোঁ মই কৰিম মোৰতো মাজতে উকালে নহয় উকাই কি কৰিছোঁ জানানে মেট্ৰিকৰ সময়ত দীপক শৰ্মাৰ কিতাপ আৰ ডি শৰ্মালৈকে কৰিছোঁ মই চব খতম কৰি দিছোঁ পঢ়ি পেলাই তাৰপাছত মোৰতো বহুত বেছি ভাল লাগিলে ইমানেই ভাল লাগিলে মই বেলেগ পঢ়া বাদ দিলোঁ মই মেথছে কৰি থাকোঁ মোৰতো মা পাপা চিন্তাত পৰি গ'ল এইজনী যদি অকল মেথছে কৰি থাকে মেট্ৰিকততো বাকীকেইটাত ফেইল মাৰি যাব এই মেথছতেহে পাৰিব কিমান গালি পাৰে নালাগে তই এইটো পঢ় সেইটো পঢ় মানে কিবা এটা বহুত ভাল লাগিছিলে কৰি তাৰপাছত জমনি কথাটো কওঁ
হেৰিত হায়াৰ ছেকেণ্ডেৰীটো মেথ চেথ বহুত ভাল পালোঁ, ডিগ্ৰীত মেথছ ল'লোঁ, ডিগ্ৰীলৈকে ঠিকে আছিলে মেথমেটিক্সটো, এতিয়া মাষ্টাৰ ডিগ্ৰী পঢ়ি গম পালোঁ মই যিটো মেথছ ভাল পাইছিলোঁ সেইটো ট'টেলি ডিফাৰেণ্ট। হেৰি পঢ়া যেন লাগে, মেথছৰ হিষ্ট্ৰী পঢ়ি আছে যেন, কাৰণ সেই নিউমাৰিকেলছ নাই মানে এতিয়া, কিবা থিয়ৰিয়াম প্ৰুফ সেইবিলাকহে আছে মানে। কিন্তু যিবিলাক কেলকুলেশ্যন আছিলে আগতে কৰিছিলোঁ কেলকুলাছ, সেইবিলাক কিন্তু মোৰ বহুত বেছি ভাল লাগিছিল, ভাল লাগিছিল। এতিয়া কেনেকুৱা আহে নাম্বাৰ? এতিয়া ভালে আহে, পইণ্টছ এইখিনি ভালেই বাৰু, বাকী নাজানো। কিন্তু প্ৰফেচাৰ চফেচাৰ হ'বলৈ পি এইচ ডি চি এইচ ডি কৰাৰ কথা ভাবিলে অলপমান প্ৰেচাৰ উঠি যায় মানে, ভাবিলে বহুত লেংদি প্ৰচেছো হয় বাৰু। সেইটোতো হয়। পি এইচ ডি কৰিম বুলি ভাবিছা নেকি? একাডেমিক লাইনত মানে কেনেকৈ আগবাঢ়ি যাম বুলি ভাবিছা? এতিয়া মই বৰ্তমান এনেই টিচাৰ হোৱাৰ মোৰ মন আছে, কাৰণ মোৰ ঘৰৰ চব টিচাৰে হয়, সেইকাৰণে মানে এটা বেকগ্ৰাউণ্ড আছে ন টিচাৰৰ, টিচাৰ হোৱাৰ মন। এতিয়া কষ্ট কৰি যাওঁচোন কি হয় চাওঁ। মানে জীৱনত এতিয়ালৈকে তোমাৰ কিমান বছৰ? 24 বছৰ হ'ল। এই 24 বছৰ তুমি যৌৱনত ভৰি দিলা বৰ্তমানত, এই মানে সময়ছোৱাত তোমাৰ কেতিয়াবা ডিপ্ৰেশ্যন বা কেতিয়াবা কিবা দুখ এনেকুৱা ধৰণৰ কিবা ভয়ানক কিবা হৈছে নেকি তোমাৰ জীৱনত? ভয়ানক তেনেকৈ হোৱা নাই, বাট এটা আছে মোৰ, সেইটো কথা মই আজিলৈ কোনো চেনেলত কোৱা নাই, কিন্তু ঠিক আছে মই কৈ দিওঁ কথাটো। মোৰ এটা সময়ত হৈছিলে, মই যেতিয়া ক্লাছ 9 আৰু 10 আছিলোঁ, মই এইবিলাক কথা মই কেতিয়াও ক'ব লাগে বুলি ভবা নাই, বা মই মোৰ চেনেলত ইমান খোলাচা কৰা নাই কথাটো, বাট যিহেতু এতিয়া মই কৈছোঁ কাৰণ তোমালোকৰ এটা ডাঙৰ চেনেল হওক, মই এইটোৰ পৰা এটা মানুহক দেখাব বিচাৰিছোঁ যে আমাৰ ছচাইটিটো যদিও এতিয়া বহুত আগবাঢ়ি গৈছে, ল'ৰা ছোৱালীক সমানে চাওঁ বুলি কৈছে, বাট ইন ৰিয়েলিটি বা কিছুমান মানুহৰ মেণ্টেলিটি এটাও চেঞ্জ হোৱা নাই। আমাৰ ঘৰত ক'ব গ'লে ছোৱালী 3 জনী, তো কি হয় আগৰ দিনৰ কিছুমান মাইণ্ডছেট আছে, আৰু ছোৱালী বুলি উইক বুলি ভবা যায় বা ঘৰত হেৰি বুলি ভবা যায়। আৰু এটা মানসিকতা আছে, যদি তুমি বেছি ফ্ৰী ফ্ৰেংক ন ছোৱালীজনী, আগৰ দিনৰ মানুহে অলপমান হেৰি বুলি ভাবে, বেছি চঞ্চল ছোৱালী, কিন্তু সেইটো নহয়। যেতিয়া মই আছিলোঁ ক্লাছ 9-10 মই বহুত ফ্ৰী ফ্ৰেংক, মই বহুতৰ লগত বহুত ভালকৈ কথা পাতোঁ, মই পটককৈ ফ্ৰী হৈ যাওঁ। এতিয়া দেখিছা মই তোমাক ধৰা আজিলৈ লগ পোৱা নাই, এতিয়া অহাৰ পিছত আমি কিমান কথা পাতিলোঁ ন অফ কেমেৰাও, তো মই তেনেকুৱা আছিলোঁ। তো সেইবিলাকৰ ওপৰত বহুত ধৰা আঙুলি উঠাইছিল, আগতে কৈছিলে এনেকুৱা এটা হৈ গৈছে, মই তোমাক কৈছোঁ মোৰ ডিপ্ৰেশ্যন হৈ গৈছিলে, লিটাৰেলি ডিপ্ৰেশ্যন। মই মানুহবিলাকৰ নাম এতিয়া মেনশ্যন নকৰোঁ বা এইটো মানে নালাগে দৰকাৰো নাই, বাট এজনী ছোৱালীক মেণ্টেলি ইমানেই উইক কৰি পেলাই ন, লাইক মইতো এনেকৈ ভাবিছিলোঁ হয়তো আৰু যদি এইবিলাক হৈ যায়, কাৰণ সৰু আছিলোঁ, মোৰ জাষ্ট 14 ইয়াৰ্ছ হৈছিলে, তেনেকুৱা এজনী ছোৱালীক যদি তুমি মেণ্টেলি প্ৰেছাৰ দিয়া বা ধৰা লাইক মিছা কথা তাত ব্লেম কৰা, বহুত মানুহ আছে এতিয়া হয়তো কোনোবা চাই থকা মানুহে গম পাব যদি মোৰ ভিডিঅ'টো এতিয়া চাই আছে, ইমানেই মেণ্টেলি মোক প্ৰেছাৰ দিছিল। কেনেকুৱা ধৰণৰ কি প্ৰেছাৰ দিছিল মানে কৈ আছোঁ শুনা, ধৰা লাইক মই বহুতৰ লগত ভালকৈ কথা পাতোঁ, তেনেকুৱা কিছুমান ইনচিডেণ্ট হৈছিলে আৰু, কাৰণ আমাৰ যিখন স্কুল আছিল ধৰা বহুত ষ্ট্ৰিক্ট আছিলে, তাতে যদি তুমি অলপমান ভালকৈ ইণ্টাৰেক্ট কৰা তোমাক মানে কেৰেক্টাৰত দাগ মানে পইণ্ট কৰি দিয়ে, যিটো মোক পাৰ্চনেলি জনা মানুহে জানে, বাট কিছুমান মানুহ আছে ন ওপৰতে ছোৱালীজনীৰ কেৰেক্টাৰত পটককৈ পইণ্ট কৰি দিয়া, তেনেকুৱা মানুহ বহুত আছে। তো মোক মেণ্টেলি যেতিয়া তুমি এটা নিজে নিজক গম পাবা, তাৰপাছত যদি বেলেগ মানুহে ধৰা কুৱেশ্যন উঠাব তোমাৰ কেৰেক্টাৰত, তোমাৰ কেনেকুৱা খং উঠিব হয়নে? তো আৰু সেইখিনিত আছিলে পঢ়াৰ টাইম, মানে মেট্ৰিক পৰীক্ষাৰ সময় কিমান এটা ফ'কাছ থাকিব লাগে, কিন্তু এনেকুৱা ছ'চাইটিৰ কিছুমান মানুহ আছে তোমাক ইমানেই এইবিলাক কথাক লৈ পইণ্ট আউট কৰি দিলে, সেইখিনি সময়তটো মোৰ বহুত ডিপ্ৰেশ্যন হৈ গৈছিলে, মেণ্টেল এটা মানে ভয় খাই গৈছিলে যে কিয় এনেকুৱা, মানে মই ইয়াত থাকিবই নিবিচাৰোঁ এনেকুৱা জেগাত। মানে এতিয়া মই ইমান ডিটেইলছত কোৱা নাই, কিন্তু হ'লেও মই থুলমূলকৈ কৈ দিছোঁ কথাটো, এনেকুৱা কৰি দিছিল। মই ভাবিছিলোঁ এনেকৈ থাকিলেতো মোৰ মা পাপাৰ চিন্তা হৈ গৈছিল যে ছোৱালীজনীয়ে কিবা ৰং ষ্টেপ উঠাই নলওক যাতে, কথা শুনে বহুত কথা শুনে মানে, লাইক পাছত ধৰা মোৰ মা পাপা মোক লৈ ষ্টেণ্ড দিছে বা ঘৰৰ মানুহ আছে তেনেকুৱা ষ্টেণ্ড দিছে, কাৰণে ইভেন তুমি ৰিলেটিভকো বিলিভ কৰিব নোৱাৰা, মানে ইমান হেৰেছ কৰে এজনী ছোৱালীক, গতিকে সেইবিলাক হয়। বহুত আছে মোৰ ডিপ্ৰেশ্যন হোৱাৰ টাইম, আৰু যদি কেতিয়াবা মই অলপ লাইফত ছাকচেছফুল হওঁ মই এইবিলাক কথা ক'ম, কাৰণ এজনী ছোৱালীৰ কাৰণে ইম্পৰ্টেণ্ট হয় এইবিলাক বস্তু, আৰু লগতে ফেমিলিয়ে কেনেকৈ ছাপৰ্ট কৰিব লাগে সেইটো ইকুৱেলি ইম্পৰ্টেণ্ট, কাৰণ আজিকালি বহুত এনেকুৱা কেচেছ হৈ আছে, ছুচাইড কেছ হওক বা আমাৰ অসমত মেণ্টেল যিটো হেলথ তাত কোনো গুৰুত্ব নিদিয়ে, মেণ্টেল হেলথৰ ওপৰত গুৰুত্ব একদমেই নিদিয়ে, অনলি ছ'চাইটিয়ে কি ভাবিব বেলেগে কি ভাবিব সেইটো ফ'কাছ কৰে, কিন্তু এটা ল'ৰা ছোৱালীৰ বা সন্তানৰ যিটো মানসিক মানে হেলথ সেইটোৰ ওপৰত গুৰুত্ব নিদিয়ে। মই তোমাৰ ভিডিঅ'টোৰ জৰিয়তে সেইটো কৈছোঁ যে এটা মানুহ ভালকৈ থাকিবলৈ হ'লে মেণ্টেল হেলথটোৰ ওপৰত গুৰুত্ব দিয়া বহুত দৰকাৰ, ছোৱালী হওক ল'ৰা হওক, আৰু মই সেইটোৰ ফেচ কৰিছোঁ লাইফত
বহুত সৰু এজত আৰু সেইখিনি সময়ত মই চাৰ্ভাইভ কৰিছোঁ কিন্তু সব ছোৱালী ইমান ষ্ট্ৰং নাথাকে মই সেইটো তোমাৰ কেৰেক্টাৰৰ ওপৰত আঙুলি উঠাইছিলে কেৰেক্টাৰৰ ওপৰত আঙুলি উঠাইছে প্লাছ যেতিয়া তুমি মানুহক ৰিপ্লাই নকৰিবা আজিকালিতো মই কৈ দিওঁ কিন্তু বহুত ছোৱালী আছে আমাৰ ঘৰত কি শিকায় মুখে মুখে তৰ্ক নকৰিবি ছোৱালী মানুহ অলপ কমত থাক মানে ইমান কিয় হেৰি কৰ কিন্তু সেইটো নহয় তুমি কথা ক'ব পাৰিব লাগিব মানুহক আমাৰ ইয়াতে কি জানানে বা মানুহ কেনেকুৱা জানানে তুমি যদি ৰিয়েক্ট নকৰা ৰিপ্লাই নকৰা তোমাক সেইটো সঁচা বুলি ভাবি ল'ব অঁ তাই একো কোৱা নাই গতিকে মুখ মানে কথা ক'ব লাগে তুমি কথাখিনি খুলি ক'ব লাগে বা কুৱেশ্যন কৰিব লাগে তো মই সেইটোৱে ক'লোঁ যে মানসিক যিটো আমাৰ মেণ্টেল হেল্থ তাৰ ওপৰত গুৰুত্ব দিব লাগে কাৰণ মই নিজে চাফাৰ কৰিছোঁ সেইটো বস্তু মই টু ইয়েৰ্ছ তুমি বিলিভ কৰা মোৰ এটা বহুত প্ৰেছাৰ হৈ গৈছিলে মই সেইকাৰণে মোৰ ফ্ৰেণ্ডছ কম কাৰণ ফ্ৰেণ্ডছবিলাকক মানুহে এজনী ছোৱালীক এজনী ছোৱালীয়ে কিমান এটা লেভেলত তল কৰি দিব পাৰে সেইবিলাক মানে মই ফিল কৰিছিলোঁ সেইটোৱে আৰু সেইকাৰণে তোমাক তুমি যে ক'লা তোমাৰ কেৰেক্টাৰবোৰ ছোৱালীয়ে উঠাইছিলে নে আঙুলি নে ল'ৰাই উঠাইছিলে ছোৱালী ল'ৰাৰ লগত ছোৱালীয়ে ছোৱালীৰ ওপৰত উঠাই ল'ৰাৰ লগত ইমান তেনেকুৱা নহয় আৰু আমাৰ আকৌ নহয় ল'ৰাৰ লগত বেছি ফ্ৰেণ্ডশ্বিপ কৰিলে সেইটো কেৰেক্টাৰ উঠাই দিব হয়নে বাট এটা তুমি বিলিভ কৰা নে কথা যে ছোৱালী ছোৱালীৰ চবতকৈ শত্ৰু হয় বিলিভ কৰোঁ ল'ৰা এটা আৰু ছোৱালী এজনী ধৰা ভাল ফ্ৰেণ্ড হৈ থাকে ভাল ফ্ৰেণ্ড হৈ থাকে ছোৱালীয়ে ছোৱালী হৈছে সেইকাৰণে একদম মোৰ চাৰ্কল লিমিটেড হয় মই ইমান মানুহৰ লগত মানে অপেন আপ নহওঁ পটককে পুৰা লিমিটেড মানে ত' সেইটো মানে লেচন পালোঁ মানে সৰুতে যিবিলাক হৈছিল জুপিতৰা মই শুনিছো তুমি মানে বহুত ধুনীয়া এক্টিং কৰা শুনি আছো মানুহৰ মুখে মুখে তুমি কৰা মই কৰিছো বাৰু আছে আৰু ন মানে হেৰি চেৰি কৰি থাকো শ্বৰ্ট ফিল্ম শ্বৰ্ট ফিল্ম কিবা গতিকে তুমি অকণমান এক্টিং কৰি দেখো হয় নেকি হিমাশ্ৰী ফুটেজটো ডিলিট কৰা তুমি কাৰণ এইখিনি কথা মই ইয়াত ক'ব লাগে বুলি নাভাবো ফুটেজটো ডিলিট কৰা চব ফুটেজ ডিলিট কৰা কি এইটো নৰ্মেল মই চোন চবকে সুধো আৰে সেইটো কথা নহয় আৰে সেইটো কথা নহয় ইয়াতে মই ইমানখিনি দেখাই থাকে আৰে সেইটো কথা নহয় কিন্তু ইণ্টাৰভিউ চেনেল এটা তোমালোকৰ 1,00,000 ছাবস্ক্ৰাইবাৰ্ছ আছে এইখিনি মই এনেকৈ ক'ব নোৱাৰোঁ ফুটেজটো ডিলিট কৰা আগত তেনেকৈ নহয় মই চোন চব আৰে নহয় নহয় আৰে তুমি এম্ব্ৰেচ ফিল কৰাবলৈ মোক ইয়াত আনিছিলা নেকি মইতো চবকে সুধো তেনেকৈ তুমি এম্ব্ৰেচ ফিল কৰা মইতো বহুত চেনেলত ইণ্টাৰভিউ দিছোঁ এনেকুৱাতো কুৱেশ্যন সোধা নাই আগতে তুমি এইখিনি কথা সুধিবা বুলি জনা হ'লে মইতো নকৰিলে বেয়া নাপাওঁ আমাৰ আনস্ক্ৰিপ্টেড হ'লেও তুমি ফুটেজ ডিলিট কৰা আদাৰৱাইজ মই এইটো ইণ্টাৰভিউ কৰিব নোৱাৰিম হিমাশ্ৰী বেয়া নাপাবা আৰে এনেকৈ নহয় নহয় তুমি এইবিলাক তুমি ভুল কৰিছা ওভাৰডিং কৰিছা তুমি মই তোমাক ইণ্টাৰভিউ দিব নোৱাৰিম ওভাৰডিং কৰিলা এইটো কিন্তু দে একদম এইটো স্ক্ৰিপ্টেড আছিলে প্ৰেংক আছিলে আৰু তাই মানে যিহেতু গান গাইছে আজি আমাৰ ষ্টুডিঅ'ত আপোনালোকে শুনিবলৈ পাব ইণ্টাৰভিউটো চালে আৰু লগতে তাই মই শুনিছোঁ যে এক্টিঙো কৰে গতিকে অকণমান এক্টিংটো মানে কৰি দেখালে ভাল হ'ব নাই মানে মোক চিটুৱেশ্যন এক্টিং দিছিলে মানে এইটো কৰাইছে চব তো সেইকাৰণে বাকী কেনেকুৱা পালে এক্টিংটো আৰু হিমাশ্ৰী অলপ চলপ কৰিছে এক্টিং চেষ্টা কৰিব বহুত ভাল লাগিলে মই ইয়ালে আহিলো বহুত মানে মোৰ এটা ড্ৰিম আছিল আৰু ইয়াত অহাৰ ইমান এটা ডাঙৰ চেনেল ইমান ৰাইজ কৰিছা আৰু ভগৱানে কৰক আৰু আগুৱাই যোৱা তো আশীৰ্বাদ কৰাচোন আৰু আপোনালোকে মোকো চাব মানে যদি ভাল পাৰে মানে নকওঁ ছাবস্ক্ৰাইব কৰিব বুলি ভাল লাগিলেতো নিজে কৰিব ভাল লাগিলে কৰিব মই এনে সৰু সুৰা ভিডিঅ' চিডিঅ' বনাই থাকোঁ ইউটিউবত তো চাব সেয়াই আৰু বহুত ভাল লাগিলে তুমি মোক মাতিলা ইয়ালে আৰু সেয়াই আৰু ন চ' মোৰো ভাল লাগিল যদিহে ভাল লাগিছে আকৌ দেই জোৰ জবৰদস্তি নকৰোঁ যদিহে ভাল লাগিছে তেতিয়াহ'লে আমাৰ চেনেললৈ ছাবস্ক্ৰাইব কৰি দিব আৰু যদি ফেচবুকত চাই আছে ফ'ল' আৰু শ্বেয়াৰ কৰি দিব বাই বাই